মিলিল মোৰ ভাগ আউৰ কাক দেখি ৰাখিব জীৱন ভৈলো অন্ধ সমুদায়ী ঐ প্ৰাণ হৰি পৰিছেদ কৰি খানিতে থাকো চাই এহি বুলি পদ পংকজ তুলি থৱন্ত কটু মাথাত কৃষ্ণ কটু আখি মুখে ঘসন্ত খাবতী থাপন্ত কটু হিয়াত হুকে মক মকি কান্দন্ত বিকলে কটু চৰণত ধৰি সন্তাপতে আতি লুটকে তিয়াই লওঁ মাধৱৰ দুই ভৰি কৃষ্ণই উপদেশে জানিল নিশেষে অদ্যাপি পৰম জ্ঞান তথাপি কৃষ্ণক এৰিবে খোজন্তে যেন ফুটি যায় প্ৰাণ এ ভৃতৰ সন্তাপ দেখি কৃপাময় নয়ন ভৈ লহ জল উদ্ধৱক ধৰি প্ৰবোধ বুলন্ত তেজিওৱাৱে বিকল আমাৰ দুইখানি খৰমলৈ যাহা কৰা শোক পৰিসাৰ আকে সেৱা কৰি থাকা প্ৰাণ সখী পালিয়া আই গায় আমাৰ এই উঠা জানতে ইটো দাৰ কাট তুমি নাথাকিবাৰৈ কৃষ্ণৰ সুদৃঢ় আদেশ শুনিয়া উঠিলা কুলহুই এ দুখানি খৰম মাথাত বান্ধিয়া পুনু প্ৰণামিলা পৰি অকৃতাঞ্জলি ধৰি পাছে পাছ ভৰি ধীৰে ধীৰে জান্ত লৰি ৰাম ভৰি চাৰি গয়া থমকি থাকন্ত কৃষ্ণৰ মুখ কচাই হুকে মাৰে পুলি হা কৃষ্ণ বুলি পাৰন্ত দুখে দুনাই এ দেখি হাত তুলি চলা বুলি চেনচান্ত আতি মাধৱে কৃষ্ণৰ সুদৃঢ় আদেশ শুনিয়া উঠিলা দুনাই উদ্ধৱে কৃষ্ণৰ প্ৰবোধ শুনি পুনৰপি উঠি আখি মুখ মুচি কৃষ্ণক নেৰেখি তমুময় দেখি চলি যান্ত পাছে গুচি অৰুণ
ৰণ দেখন্তে দহৈ শোক গণিৰ জালে হা প্ৰাণ নাথ বুলি দিয়াও কি পৰন্ত পুনু নিধালে কৃষ্ণৰয় ৰুণ চৰণ পদ্মক ধৰি হৃদয়ৰ মাজ কৃষ্ণ কস্ম ৰন্তে কান্দন্তে ভৈলা দাৰ কাৰ বাজ হা প্ৰাণনাথ বুলন্তে গাঁৱত অধিকে উধাই জুই কৃষ্ণৰ চেষ্টাক চাহি বাক প্ৰতি থাকিলন্ত আৰু হুই ছবি শুনিও সভাখন মহাভাগৱত পদ মহন্তৰো কেনে দেখা দুখ কেতিক্ষণে ধৰ কালে যাৱে আশা ভালে ভালে হুয়া জানতে কৃষ্ণৰ সন্মুখ এখেনে আয়ু যাই তথাপি চেতন নাই যাইবে লাগে ঘূৰ পৰলোক যমৰ কিংকৰে পাইবে যাতনাত প্ৰাণ যাইবে হৰি বিমুখৰ দেখা হুক ভকতি বিহীন যিটো তাৰ ধৰ্ম কৰ্ম যিটো হবে বিধা শাস্ত্ৰৰ সন্মতে যি দেৱত কৰা আখ তাৰো আছে মৃত্যু তাখ আন কৰা কিবে কোনো মতে এৰাম জানি বা বিশ্বাস কৰি দেৱৰ দেৱতা খৰি তাংক স্মৰি নিস্তাৰিও সুখে শুনা গুণ সভা সদ দেন্ত আপোনাৰ পদ নাম মাত্ৰ লৈ যিটো মুখে মহাপাপী অন্তৰ্জাতি যাৰ নাম লৈলে আতি চিন্দে তাৰ ঘূৰ কৰ্ম বন্ধ অহেন মাধৱ কতেজী আন দেৱতাক ভজি দেখিও নে দেখে কিনো অন্ধ ৰাম বাল্মীকি আছিল চুৰ কৰিলে পাতক ঘূৰ দেখা দাখিত নয়নাৰদ যাৰ ৰাম নাম ঘুখি ভৈলন্ত পৰম হৰিকি পাইলা মুখে মুকুতি সম্পদ মহাপাপী অজামিল সিও নামে নিস্তাৰিল বৈকুণ্ঠত উঠিলা বিমানে অ আশ্চৰ্যনৰে সংসাৰ তাপত মৰে হেন হৰি নাম বিদ্যমানে এ ব্ৰহ্মা হৰ আদি কৰি দেৱৰ ঈশ্বৰ হৰি
ধৰ্মৰ উপৰি ৰাজা নাম পাপত মাৰিও বাৰী অন্তকপ লাও কছাৰী ডাকি হবে বুলাৰাম হৰি ৰাম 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 কৃষ্ণ পদ পৰীক্ষিত নিপে পাছে পুছিলা ককৌ কি কৰিলা কৃষ্ণে পঠাই সাধু ধবকৌ পৰম মধুৰ মূৰ্তি দেখন্তে মুকুতি কৰিলন্ত অন্তৰ্ধ্যান কমন যুগুতি যিটো মূৰ্তি দেখি নাৰী নভাকয় আন যাৰ কথা শুনি সন্ত হবেনে ৰৈ ধ্যান যিটো শৰীৰৰ গুণ কীৰ্তন কৰন্তে জগতৰে পূজা হৈ সেহিহে মহন্তে ৰাম আমাৰ বংশৰ যিটো হীৰৰ কুসুম পিতা মহৰ্জুনৰ ৰথ ৰকুতুম এক হাতে চাতৰ হাতে বাঘ জৰি ত্ৰিভুৱন মোহনম ধুৰ ৰূপ ধৰি শ্যাম তনু পিত বস্ত্ৰে দেখন তেখন তুখ প্ৰকাশ হৈব দন চাৰু শ্যাম পদ্ম কুশ ঘোঁৰা পৰিছে বুলি তাতে ঘৰ্ম বিন্দু শশাংকে হিতে যেন জলে পূৰ্ণ ইন্দু ৰাম নিৰীক্ষণত অমৃত কৰৈ বৃষ্টি কৃষ্ণ যুদ্ধ সময়ত তাতে পৰৈ যাৰ দৃষ্টি জোৰাইত মন মিলৈ পৰম আনন্দ সেহি বেলা অৰ্জুন হৰে দৈ কন্ধ ঘন শ্যাম তনু শুভৈ পিত বস্ত্ৰ চাৰু
চতুর্ভুজ রূপ হাতে সারি অস্ত্র রামদেৱ হবে পূজে ৰক লাগি যাই পৰম বিমানে বৈকুণ্ঠলৈ ঠাই হেন পৰম মূৰ্তি জগত গুৰুৰ কোটি কন্দৰ পৰুদৰ্প দেখি হুইছুৰ ৰাম ভৈল কেন মতে সিটো তনু অন্তৰ্হিত কহিও কহু শুনো কৃষ্ণৰ চৰিত্ৰ জিমতে কৰিলা হৰি কুল হাৰ কৈও সিটো কথা মূৰক ইষ্ট দেৱ তাৰ ৰাম তুমি মহন্ত অন্তকালে পাইলো লাগ কিবা পুণ্য আছে কিবা মোৰ মহাভাগ হুকনি দতি সাধু সাধু পৰীক্ষিত কৃষ্ণ কথা শ্ৰৱণে কান্ত ভৈল চিত যেন কামাতুৰে নেৰৈ নাৰীৰ আলাপ বাঢ়িল কৃষ্ণ তৰতি ভৈলো নিষ্পাপ তৰিলা সংহাৰ হৰি সিয়ে বাখা লৈলা শুনাত পৰে ৰাজা যেন কথা ভৈলা এহি মতে উদ্ধৱক পঠাই নাৰায়ণে সুধৰ্মাহ ভাত গয়া বখিলা খনে শিৰে শ্বেত ছত্ৰ কচা মৰ ধৰি ধুলে চপয় পঢ়িয়ানত ভাতে তুতিৰৰে বজাই মৃদংগ নাচৈ নৰ্তকী প্ৰধান বীৰগণে দুই পাশে ধৰিলা যোগান দণ্ড ছত্ৰ চুণ্ড চিহ্ন নচুই গাৱলৌ মহাপৰিচ্ছেদে আছা জগতৰ ৰাউলৌ কোটি মহেন্দ্ৰটো কৰি শ্ৰী চমৎকাৰ জ্বলন্ত মজ্জাৰঞ্জী দৈৱকী কুমাৰ এ দেখি বিমংগল সিটো ঘূৰয়ুত পাত
যাদৱ বংশ কহবে বুলিলা ভাত দেখা যদু বীৰ হব আপুনি খাই খাত কেন বিমংগল মিলৈ ইটো দাৰ কাট খেনে কোঠা কিবে আৰ ঐত নাহি কাৰ্য স্ত্ৰী বাল্য বৃদ্ধ নগ ৰৰ শোক বাজ এদাৰত থাকিও হবে অপেক্ষী আমাক এ বিধিৱতে তীৰ্থতক বংশে কৰা স্নান দেৱ দ্বিজ পিতৃকতৰ পিয়া দিয়া দান এদানে খে দুৰ্গতি হৰৈ শাস্ত্ৰৰ সন্মতি মুহুৰ বচনে চলা সতৰে সম্প্ৰতি কৃষ্ণৰ আদেশে মূৰ হেবে উঠিলা তৰিত লাগি গৈলা উখমিক দ্বাৰকা পুৰিত থাৱে থাৱে বজাৰে তো বলবীৰ ঢাক হাজ হাজ প্ৰজা ঘৰে সাৰ পৰৈ ঘনে কৰৈ উত্ৰৱল লোক চলিবা কমনে একথাই হুয়া বোলা বৃদ্ধ নতনাৰী বুজাই বুজাবিলে জুমা জুমে হাৰি হাৰি দুৱাৰতো ৰৈলা প্ৰজা ছয় চমৎকাৰ যাই যাদ বীৰ হবলৰি আৰম্ভৰ বাদ্যভণ্ডে দণ্ডে চলয় চিহ্ন চত্ৰে চানি অয়হতি গিলে লৰে সগনে ধৰণী ৰথি ৰথ পদাতিৰ আন্তু পতংকাৰ যাই মত্ত হস্তি হব পৰ্বত আকাৰ এই ইন্দ্ৰটো অধিক কৈ বীৰ বিপৰীত দেখি দেবাসুৰ হবে ভয়ে সচকিত এই নগনয় অন্তককো নিখংক মনত মহিলা সাগৰৰ পাৰ চৰিয়ানা এহয় হস্তিৰথে চলৈ সমস্ত ভাৰে কৃষ্ণ কোৱা বৰি বীৰ ছয় চমৎকাৰে কুপেজ মহম হবে পৰম নিকংক বাদ্য ভণ্ড বান্দুলে স্বৰ্গতলা কেশংক দিগগজ সমান হবে চলে কজুপে কৃষ্ণ প্ৰভাসক পাইলা হবে
পৰম আতুপে এ নমিয়া তীৰ্থল জলে যাদৱ বিশেষে এ কৰিলন্ত জলাঞ্জলি কৃষ্ণৰ দেখে কৃষ্ণ এ বিশিষ্ট বিপ্ৰক ভুঞ্জাই কৰিয়া সন্মান হোৱৰ নৰ যত ভূমি দিলা ধেনু দান হয় হস্তি ৰথ চক্ৰ অলংকাৰে মন্দি দেন্ত দান দীৰ্ঘক দুৰ্গতি যাখণ্ডি বিপ্ৰক সন্তোষী দিলা ৰত্নৰ অঞ্জলি বখিলা তীৰত পাছে যত মহাবলী সুন্দৰ হৰিয় মহা বাহুবক্ষস্থল সবাৰ উপকাষে মুখ চন্দৰ মণ্ডল কিৰীতি কুণ্ডলে চিকি মিকি কৰৈ কান্তি সূৰ্যৰ কিয়নে যেন জলৈ পদ্ম কান্তি চন্দনে লেপিত তনু আতিৰুচি কৰ সূৰ্য সমজলয় কাৰে কলে বৰ কূপে জমহম হবে বিৰয় দিখ ময়মত্ৰ সিংহ যেন নিৰ্ভয় দপিষ্ট নুমাই বাৰ বেলা যেন প্ৰকাশৈ প্ৰদীপ পুৰিলে ককালে মৃত্যু চাপিল সমীপ পাইলে কবিপাকে পাছে নষ্ট ভৈল জ্ঞান মধুময় সুৰা কক ৰিলে হবে প্ৰাণ কৃষ্ণৰ মায়াতি বিমোহিত মন ভৈলা মহামৰ্ত নাহি গাঁৱত চেতন গণ্ডগোল কৰি পিলে নাকে পৰে ঢলু পলু কৰে হে যেই আখে ৰৱে